শুকাবহ পথ দুর্ঘটনাত বাইক আরোহী থিতাতে নিহত হয়। শুকাবহ পথ দুর্ঘটনা সংঘটিত হয় বিলাসীপাৰ নয়াহাটত। 17 নং ৰাষ্ট্ৰীয় ঘাইপথৰ সুৰাঘাট দলঙৰ কাষত দেওবাৰ সন্ধিয়া আনুমানিক 5 মান বজাত এই পথ দুৰ্ঘটনা সংঘটিত হয়। জানিব পৰা মতে বাইকৰ আৰোহীজনে বাইকৰ পৰা নমা অৱস্থাত তীব্ৰ বেগী মালবাহী টাটা মোবাইল গাড়ী এখনে পিছফালৰ পৰা মুহতি নিয়াৰ ফলত আৰোহীজনৰ থিতাতে মৃত্যু হয়। মৃত্যু হোৱা যুৱকজনৰ নাম মমিনুল হক, বয়স 32 বছৰ বুলি জানিব পৰা গৈছে। মমিনুল হকৰ ঘৰ বিলাসীপাৰ ডেমডেমা বুলি জানিব পৰা গৈছে। তীব্ৰবেগী মালবাহী টাটা মোবাইল গাড়ীখনে খুন্দামাৰি ঘটনাস্থলীৰ পৰা পলায়ন কৰে। পিছত মৃত্যু হোৱা যুৱকজনক বিলাসীপাৰ আৰক্ষীয়ে থানালৈ লৈ আহে। 4 জন ল'ৰা তেওঁৰ লগৰ, মানে বিলাসীপাৰ হোটেলত ভাত খাই ঘৰত যাব। তাৰ মাজতে এজন মইনুল হক নামৰ ল'ৰাই গিৰিয়াৰ গাঁৱত ঘৰ, তেওঁ ফৰেষ্ট ডিপাৰ্টমেণ্টত কাম কৰি আছে বৰ্তমানে। তেওঁ মানে তেওঁক এই মমিনুল ইছলামক বাইকত উঠাই লৈ মানে ফৰাঘাটৰ পিনে যাওঁতে ৰাস্তাত এই এক্সিডেণ্ট হ'ল। এইটো মানে ফৰাঘাট ব্ৰিজ পোৱাৰ অলপ আগত, মানে টাৰ্ণিঙত। কি নাম আছিল ল'ৰাজনৰ? ল'ৰাজনৰ নাম মমিনুল ইছলাম। কি কৰে তেওঁ? তেওঁ মানে এনে মানে বিজনেছ কৰে। বয়স কিমান হ'ব? বয়স 30 মান হ'ব আৰু। কাৰ লগত কাৰ লগত লাগিছিল? বাইক আৰু মানে হেৰি টাটা মোবাইল ধৰিছে নেকি? ধৰা পোৱা নাই, গুচি গৈছে। গুচি গৈছে। গাঁওখনৰ নাম কি আছিল? ল'ৰাটোৰ গাঁৱৰ ধেমধেমা দ্বিতীয় খণ্ড। এইটো কেইটা বজাত ঘটনাটো? এইটো 5টা হোৱা নাই, 4:30 সময়ত হৈছে। তাতে নিহত হৈছে নেকি? তাতে নিহত হৈছে, স্পটত হৈছে। স্পট থেংক ইউ। প্ৰতিবেদন।